নমস্কাৰ, মই ভানু শৰ্মা। বিহু আহিলেই বিহুত আমাৰ ছালখন ধুনীয়া হোৱাটো বাঞ্ছনীয়। অৰ্থাৎ ছাল যেতিয়া হেল্ডি হৈ থাকিব তেতিয়া আপুনি সাধাৰণ কাপোৰ এযোৰ পিন্ধিলেও আপোনাক ধুনীয়া লাগিব। তাৰ কাৰণে কি কৰিব জানে? মাটিমাহৰ দাইল ল'ব আৰু তিল দুইটা সমান পৰিমাণত লৈ পেলাই ৰাতি তিয়াই থৈ দিব। পিছদিনাখন মিক্সিত পেষ্ট কৰিব আৰু সেই পেষ্টটো যেতিয়া আপুনি গা ধোৱাৰ আগতে 15-20 মিনিট লগাই তাৰপিছত ধুই দিব। এয়া আপুনি মুখত লগাব পাৰে, ডিঙিত লগাব পাৰে, হাতত লগাব পাৰে, ভৰিত লগাব পাৰে। অৰ্থাৎ মাটিমাহৰে আমাৰ ডিপ ক্লিনজিং কৰে, ফ্ল' কৰে আৰু ছালৰ উজ্জ্বলতাটো বঢ়াই বগা কৰে আৰু ছালত যদি আপোনাৰ কিছুমান দাগ আছে সেই দাগসমূহো নাইকিয়া কৰাত সহায় কৰে। আৰু তিলটোতো কথাই ক'বই নালাগে। তিল হৈছে আমাৰ এণ্টি অক্সিডেণ্ট। তিলে আমাক হিলিং কৰে, ৰ'দৰ পোহৰৰ পৰা আমাক ৰক্ষা কৰে, ফ্ৰী ৰেডিকেলছসমূহৰ পৰাও আমাক ৰক্ষা কৰে। গতিকে তিলো আমাৰ যথেষ্ট উপকাৰী। এয়া কিন্তু আমাৰ অতি পুৰণি কালৰ পৰা চলি আছে। গতিকে বিহুৰ আগত আপুনি লগাওক আৰু বিহুৰ কেইদিন ধুনীয়া হৈ থাকক। ধন্যবাদ।